Good morning, everyone. Welcome to my YouTube channel. More channel lo swagatam janaisu. Guys, aji rati pate apnalokor kotha hilo. Aji asolte bahut bhal din hoy. Moi bhabilo apnalokor kotha share korim. Aji mor battery result dibo. Tai jodi pass kore ebar class 5 ba 6 hole pabo. Tomi bhabilo apnalokku dekham. ঠিক আছে এতিয়া মই ৰাতিপা উঠিছো হে এতিয়া বাজিছে 7টা তাৰপিছত ৰেডি হৈ মেলি যাম ৰিজাল্ট আনিব পাইলে আপোনালোককো দেখাম ঠিক আছে এতিয়া মই ডিউটি যাবলৈ অফিচ যাবলৈ ৰেডি হলো ফার্স্ট থিং অফিচ সোমাই পেলাই কাম কেইটামান কৰিলোঁ তাৰপিছতে Swali, Rizal and Kuzan, Tai to Luisa. So, I'm not going to the Paru Dekam. So, now my duties on day. To me, by Rizal and Ibo Zavani, Don Bosco? Don Bosco down. Jabba, sound to my sound. Kigor is a ratipa with him, mobile says. That's a bad way over taking. Bomas. Bomas for you. Bomas hoy. Hoy. Bellora hoy. My good nagger. It could damn hoodaker. Aruya moi duty ahipaluhi. এতিয়া স্কুলৰ পৰা ৰিজাল্ট লৈ পেলাই গৈ আছো আৰু এতিয়া আমি লম গাহৰি মাংস আৰু ললো হিঙি মাছ আৰু পুঠি মাছ এয়া ইমান ডাঙৰ বৰালি মাছ এজনী দেখিলো এয়া মই বজাৰ পৰা অনা হিঙি মাছ আৰু এয়া পুঠি মাছ বেছি লোৱা নাই 50 টকাৰ আনিছো পুঠি মাছ আৰু হিঙি মাছ এশ টকাৰ আনিছোঁ আৰু এয়া গাহৰি মাংস গাহৰি মাংস মই আজি পাত শাকৰ লগত বনাব লাগিব হিঙি মাছটো আজি নবনাওঁ বেলেগ এদিন বনাম যদি পাৰোঁ দেখাম আপোনালোকক হিঙি মাছটো বেলেগ এদিন বনাম বাৰু এয়া পাঠাকৰ হিঙি মাছৰ লগত বনোৱাটো নেদেখাওঁ আজি মই অকল আছে মাটি কান্দুৰি পাঠাকখিনি মাটি কান্দুৰি বইল কেনেকৈ বনাই সেইটোহে দেখাম মাৰচাং পাতি আমাৰ মিচিঙত অসমীয়াত কি কয় নেজানো মই আমাৰ মিচিঙত মাৰচাং পাত হালধীয়া ফুল ফুলে হালধীয়া ফুল ফুলে জিভাত গুটি হ'লে লগাই আৰু এইটো খুটৰা আৰু বহুতখিনি আছে মই গোটেইখিনি চিনি নাপাওঁ গোটেইখিনি মই চিনি নাপাওঁ আৰু এইটো মিঠা আলু আগ এইয়া হালধীয়া ফুল ফুলে বুলি যে কৈছিলোঁ জিভাত কিন্তু গুটি ওলালে জিভাত লগা কৰিছিলে আমাৰ মা জিভাত গুটি ওলালে মাহঁতে আগতে আমাক লগাই দিয়ে তেতিয়া ভাল হৈ যায় আজি এইখিনি মই গাহৰি আজি মই বইল গাহৰি মাংসৰ লগত পাঠাখিনি বনাম আপোনালোককো দেখাম বনাম হিঙি মাছৰ সেইটো বেলেগ চাব আপোনালোকেও কেনেকুৱা খাই চাব এনেকৈ বনাই এনেকৈ খাবলৈ খুব ভাল লাগে মই আগতেও খাইছোঁ এনেকৈ ধৰুম বনীয়া বহুত ভাল পাওঁ মই এইখিনি এনেকৈ মাছৰ লগত বা মাংসৰ লগত বনাই খালে এয়া ভাজিছোঁ মই পুঠি মাছ মাছ
এতিয়া ইভিনিং হৈছে মই ডিউটিৰ পৰা ছুটি কৰি ভাবিলোঁ কিবা এটা কিনিবলৈ লৈ যাম তাইক দিলোঁ কি কিবা তাইলৈ ফ্ৰাইড ৰাইচ বা সেনেকৈ চাওমিন দি পাই সেই হস্পিটেলত দি গ'লোঁ এয়া ফ্ৰাইড ৰাইচ চাওমিন কিনি ল'লোঁ আমি ঘৰ গৈ পেলাই খাম গাইজ মই আজি গাহৰি মাংস বইল কৰি পেলাই বনাম তাতে আলু দিছোঁ সৰু সৰু দুটা আৰু স্কচ এফাল আৰু এয়া দেখিছে এইটোৰ লগত বনাম পাত শাক ইয়াত মই কুকাৰত পানী পাতি থৈ দিছোঁ অলপ বইল হৈ লওক তাৰপিছত দিম এয়া মাটি কান্দুৰি এইটো নেফাফু কয় নেকি নেফাফু কালি কি কয় নাজানো হা নামটো আৰু এইটো যোনটো হালধীয়া হালধীয়া সেইটো হয় আছে বাকী এইখিনি মই ধুই মেলি থৈছোঁ পিছত আগতে মাংসখিনি বইল কৰি ল'ম ভালকৈ অলপ উতলিব সিজিব দি ল'ম তাৰপিছত আলু দিম তাৰপিছত পাঠাখিনি লাষ্টত দিম ওচৰৰ পৰা দেখোন মিনিট কৰিম অলপ দি লৈছোঁ হালধি অলপ নিমখ ইয়াতে এতিয়া গাহৰি মাংসখিনি দি দিছোঁ এতিয়া অলপ ঢাকি দিওঁ মাংসখিনি সিজিবলৈ দিওঁ তাৰপিছতহে আলু দিম মোৰ অকণমান আধা সিজিয়ে গৈছে এতিয়া মই ইয়াতে দিম আলু এই আলু আলু এফাল স্কচ আৰু দিম জলকীয়া জলকীয়াখিনি অলপ দুই টুকুৰাকৈ ভাঙি লৈছোঁ হা তাৰ দি পেলাই অলপ উতলিব দিম পূৰা উতলি আছে এতিয়া ইয়াতে মই দিম ধুই থোৱা আঠাখিনি আৰু ইয়াতে দিম অলপ খৰিচা দুচামুচ দিলেই হ'ব আৰু অলপ মই ইয়াতে নিমখ এড কৰি দিম ইয়াতে আকৌ নিমখ এড কৰি দিওঁ এতিয়া অলপ মিক্স কৰি দিছোঁ পেলাই চিটি মৰাম এয়া বনি গ'ল মোৰ বইল পাত শাকৰ লগত গাহৰি ইয়াতে মই অলপ নৰসিংহ পাত দি দিছোঁ আপোনালোকে ইয়াত জালুক এড কৰিলেও কৰিব পাৰি মোৰ ওচৰত জালুক নাছিলে সেইকাৰণে মই দিয়া নাই চাওক পূৰা সিজি গ'ল গাহৰি মাংস খুলিয়াই ল'লোঁ এতিয়া এইটো মই ভাতৰ লগত খাওঁগৈ আপোনালোককো দেখাম লগতে খাম চাওমিন আৰু এইটো কি কয় চিকেন ললিপপ ফ্ৰাইড ৰাইচ চাটনি আৰু এইখিনি এতিয়া আমি খাব লৈছোঁ এয়া ফ্ৰাইড ৰাইচ বেটীয়ে লৈছে চাওমিন তাই বোলে ভাত নেখায় ফ্ৰাইড ৰাইচ খাব আৰু চিকেন ললিপপ খাব মই লৈছোঁ গাহৰি আচাৰ এয়া আৰু এইটো চাটনি গাহৰি মই অকলে খাম ঠিক আছে এতিয়া খোৱাটো দেখাই দিওঁ এতিয়া আমি খাব লৈছোঁ ফ্ৰাইড ৰাইচ চাওমিন আৰু চিকেন পকোৰা মই লৈছোঁ এইটো গাহৰি হেৰি ত' গাইজ আমি খাবলৈ ষ্টাৰ্ট দিওঁ